Hello everyone, welcome to my mini vlog. এতিয়া আমি যাবলৈ লাইছো পাঠশালাত ফিল্ম চাবলৈ কলকি ফিল্মখন চলি আছে তো সবে চাই আছে ভাবিছো আমিও চাও তো এই কাৰণে আমি যাব লাইছো মানে যাইয়ে আছো আৰু ইয়া আহি পালো আমি সিনেমা হল তাত টিকট কাটি আমি এতিয়া গৈ আছো চিপছ আনিবলৈ আৰু আহি পালো আমি দোকানত আৰু চিপছ স্প্ৰাইট পানী বটল এনেকৈ ললো লৈ কিনে আমি আহিলো মানুহ আহি আছে আৰু এতিয়া আমি ভিতৰত আহিলো এই আৰু স্প্ৰাইটৰ বটল খুলবাই ধৰছি আৰু লাজন মান নিচিনাকে ভিতৰতে ভিডিঅ' বানি ফিল্মখন চালো তো ফিল্মখন ভালে লাগিল তাৰ পিছত ৰাতিয়ে হ'ল শেষতে 8:30 মানে বাজিল আৰু বাহিৰত আহি যে চাং বৰষুণো আহিছিল আৰু এতিয়া আমি ভাবিছো কিবা অকমান খাও আৰু আমি এতিয়া কি খাব ৰেষ্টুৰেণ্টত আহি অকমান জুস খালো আৰু বাহিৰত আহি আমি কিউট ফ্ৰেণ্ড এটা লগ পালো আৰু এতিয়া আমি ঘৰমুৱা হৈ মিনি ব্লগটো ইয়াতে শেষ কৰিলো বাই বাই